নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰবাৰ আপোনালোকৰ বাবে আমি খুবেই এটা ইম্পৰ্টেণ্ট জিকেৰ ভিডিঅ' লৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকৰ লগত 50টা ইম্পৰ্টেণ্ট জিকেৰ কুৱেশ্যন আলোচনা কৰিম। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে যে আজি আমি জিকে উইথ স্পেচিয়েল এম্ফেচিছ অন আছাম, অৰ্থাৎ আমাৰ অসমৰ ওপৰত বিশেষকৈ গুৰুত্ব দিয়া জিকেৰ কুৱেশ্যনসমূহ আমি আলোচনা কৰিম। অৰ্থাৎ ইয়াত অসমৰ হিষ্ট্ৰী কুৱেশ্যন থাকিব, আমাৰ অসমৰ জিঅ'গ্ৰাফি, অসমৰ কালচাৰ বা গোটেই মিক্স কুৱেশ্যনসমূহ ইয়াতে আলোচনা কৰা হ'ব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ লগত ইয়াৰে পাৰ্ট ওৱানটো আলোচনা কৰিম, আৰু এই পাৰ্ট ওৱানটোত 25টাকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন সন্নিৱিষ্ট কৰা হৈছে। আৰু এই কুৱেশ্যনসমূহ বহুতেই ইম্পৰ্টেণ্ট হ'ব, কিয়নো ইতিমধ্যে এই কুৱেশ্যনসমূহ অসম চৰকাৰৰ বিভিন্ন বিভাগত ইতিমধ্যে হৈ যোৱা পৰীক্ষাসমূহত আহি গৈছে। গতিকে অসম চৰকাৰৰ যিবোৰ আগন্তুক পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে, সেই পৰীক্ষাসমূহৰ বাবে এই কুৱেশ্যনসমূহ খুবেই ইম্পৰ্টেণ্ট হ'ব। গতিকে বলকচোন, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, অসম বিধানসভাৰ প্ৰথমখন অধিৱেশন কোন চনত অনুষ্ঠিত হৈছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 1 জানুৱাৰী 1935, 7 এপ্ৰিল 1937, 1 মাৰ্চ 1942 আৰু 1 ডিচেম্বৰ 1947। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, 7 এপ্ৰিল 1937। খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, মনত ৰাখিব। নেক্সট কুৱেশ্যন, বকুল ফুলৰ কবি বুলি কোনগৰাকী সাহিত্যিকক জনা যায়? ইয়াৰ অপশ্যনবোৰ দিয়া আছে চন্দ্ৰকুমাৰ আগৰৱালা, অতুল চন্দ্ৰ হাজৰিকা, বিনন্দ চন্দ্ৰ বৰুৱা আৰু আনন্দ চন্দ্ৰ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি, আনন্দ চন্দ্ৰ বৰুৱা। আনন্দ চন্দ্ৰ বৰুৱাক বকুল বনৰ কবি বুলি জনা যায়। নেক্সট কুৱেশ্যন, চুতীয়া বংশৰ শেষৰজন ৰজা কোন আছিল? অপশ্যনবোৰ দিয়া আছে নিত্যপাল, বীৰপাল, ৰত্নধ্বজপাল আৰু নান অফ দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ, নিত্যপাল। গতিকে চুতীয়া বংশৰ শেষৰজন ৰজা আছিল আমাৰ নিত্যপাল। নেক্সট কুৱেশ্যন, 2020 চনত অনুষ্ঠিত হোৱা খেলো ইণ্ডিয়া ইয়থ গেমছত অসমে কিমান সংখ্যক স্থান লাভ কৰিছিল? এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন আহিব পাৰে। ইয়াৰ অপশ্যনবোৰ দিয়া আছে থাৰ্ড ৰেংক, অৰ্থাৎ ফ'ৰ্থ ৰেংক, ছিক্সথ ৰেংক আৰু ছেভেন্থ ৰেংক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি, ছেভেন্থ ৰেংক। গতিকে 2020 চনত জানুৱাৰী মাহত খেলো ইণ্ডিয়া ইয়থ গেমছৰ যোনটো আমাৰ তৃতীয় সংস্কৰণটো গুৱাহাটীত অনুষ্ঠিত হৈছিল, তাত অসমে 7 নম্বৰ স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছিল, আৰু ইয়াতে প্ৰথম স্থান পাইছিল আমাৰ কোনে, মহাৰাষ্ট্ৰ। নেক্সট কুৱেশ্যন, অসম সাহিত্য সভাৰ বৰ্তমান সভাপতি কোন? অপশ্যনবোৰ দিয়া আছে ধ্ৰুৱজ্যোতি বৰা, পৰমানন্দ ৰাজবংশী, কুলধৰ শইকীয়া আৰু দেৱব্ৰত বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি, কুলধৰ শইকীয়া। কুলধৰ শইকীয়া আমাৰ অসম সাহিত্য সভাৰ বৰ্তমান সভাপতি। নেক্সট কুৱেশ্যন, অসমত সৰ্বমুঠ কিমানখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ, অৰ্থাৎ ৱৰ্ল্ড হেৰিটেজ ছাইট আছে? অৰ্থাৎ কিমানখন বিশ্ব ঐতিহ্য ক্ষেত্ৰক আমাৰ অসমত স্বীকৃতি দিয়া হৈছে? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 2খন, 4খন, 5খন আৰু 6খন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ, 2খন। আৰু এই দুখন কোন দুখন? কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু মানস নেশ্যনেল পাৰ্ক। এই দুখন নেশ্যনেল পাৰ্কক আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছে, এইটো মনত ৰাখিব। নেক্সট কুৱেশ্যন, 2019 বৰ্ষত কোনখন গ্ৰন্থৰ বাবে জয়শ্ৰী গোস্বামী মহন্তই সাহিত্য একাডেমী বঁটা লাভ কৰিছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে মহাৰথী, পাটকাইৰ ইপাৰে মুৰদেশ, চাণক্য আৰু গোলাম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি, চাণক্য। চাণক্য গ্ৰন্থখনৰ বাবে 2019 বৰ্ষত জয়শ্ৰী গোস্বামী মহন্তই সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। নেক্সট কুৱেশ্যন, কোনজন সাহিত্যিকে এজন অসমীয়া ছদ্মনামেৰে তেওঁৰ ৰচনাসমূহ প্ৰকাশ কৰিছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে সত্যনাথ বৰা, সৌৰভ কুমাৰ চলিহা, হৰে কৃষ্ণ ডেকা আৰু নগেন শইকীয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ, সত্যনাথ বৰা। গতিকে সত্যনাথ বৰাদেৱে এজন অসমীয়া ছদ্মনামেৰে তেওঁৰ যিসমূহ ৰচনা, সেই ৰচনাসমূহ তেখেতে প্ৰকাশ কৰিছিল। নেক্সট কুৱেশ্যন, হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথমগৰাকী আহোম স্বৰ্গদেউ কোন আছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে চুডাংফা, চুহুংমুং, চুচেনফা আৰু চুকলেনমুং। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, চুহুংমুং। এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, বাৰে বাৰে ৰিপিট হৈ থাকে, চাই ল'ব আপোনালোকে। নেক্সট কুৱেশ্যন, বৰপেটা সত্ৰ কোনে স্থাপন কৰিছিল? শংকৰদেৱ, মাধৱদেৱ, দামোদৰদেৱ আৰু হৰিদেৱ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি, মাধৱদেৱ। মাধৱদেৱে বৰপেটা সত্ৰখন স্থাপন কৰিছিল। নেক্সট কুৱেশ্যন, অসমৰ সিংহ পুৰুষ বুলি কাক জনা যায়? অপশ্যনবোৰ দিয়া আছে শৰৎ চন্দ্ৰ সিংহ, হিতেশ্বৰ শইকীয়া, গোপীনাথ বৰদলৈ, ৰাধা গোবিন্দ বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি, ৰাধা গোবিন্দ বৰুৱা। নেক্সট কুৱেশ্যন, লাওখোৱা অভয়াৰণ্য কোনখন জিলাত অৱস্থিত? ইয়াৰ অপশ্যনবোৰ দিয়া আছে শোণিতপুৰ, গোলাঘাট, নগাঁও আৰু তিনিচুকীয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি, নগাঁও। নগাঁও জিলাত লাওখোৱা অভয়াৰণ্যখন আছে। নেক্সট কুৱেশ্যন, অসমীয়া ব্যঞ্জন বৰ্ণমালাত কিমানটা বৰ্ণ আছে? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 39, 40, 41 আৰু 43।
ইয়ার শুদ্ধ উত্তরটি হবো আমার অপশন সি 41। 41টা বর্ণ আছে আমার যখন ব্যঞ্জন বর্ণ তাত 41টা বর্ণ আছে। নেক্সট কুয়েশ্যন, অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ কিমান চনত স্থানান্তৰিত কৰা হৈছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 1956, 1965, 1971 আৰু 1973। খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি 1973। নেক্সট কুৱেশ্যন, প্ৰত্যেক বছৰৰ কোনটো তাৰিখে অসমত ৰাইনো ডে হিচাপে পালন কৰা হয়? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 1 অক্টোবৰ, 30th ছেপ্টেম্বৰ, 30th অক্টোবৰ আৰু 2nd ছেপ্টেম্বৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি 22nd ছেপ্টেম্বৰ, অৰ্থাৎ 22 ছেপ্টেম্বৰ তাৰিখে প্ৰত্যেক বছৰে আমাৰ ৰাইনো ডে হিচাপে পালন কৰা হয়। নেক্সট কুৱেশ্যন, নামঘোষাখন কোনে ৰচনা কৰিছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে মাধৱদেৱ, শংকৰদেৱ, মহেন্দ্ৰ কন্দলী আৰু মাধৱ কন্দলী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ মাধৱদেৱ। মাধৱদেৱে নামঘোষাখন ৰচনা কৰিছিল। নেক্সট কুৱেশ্যন, ভূপেন হাজৰিকাদেৱক কোন চনত ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে 1992, 2002, 2016 আৰু 2019। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি 2019, 2019 বৰ্ষত ভূপেন হাজৰিকাদেৱক আমাৰ ভাৰতৰ সৰ্বোচ্চ মানে অসামৰিক সন্মান ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিল। বন্ধুসকল, যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ আপোনালোকে পাই থাকিবৰ বাবে। নেক্সট কুৱেশ্যনটো চাই লওঁ, গুৱাহাটী মহানগৰীৰ প্ৰথমগৰাকী পুলিচ কমিশ্যনাৰ হিচাপে কাক নিযুক্তি দিয়া হৈছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে মুকেশ আগৰৱাল, জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আনন্দ প্ৰকাশ তিৱাৰী আৰু নান অফ দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি জ্যোতিৰ্ময় চক্ৰৱৰ্তী। জ্যোতিৰ্ময় চক্ৰৱৰ্তী ডাঙৰীয়াক গুৱাহাটী মহানগৰীৰ প্ৰথমগৰাকী পুলিচ কমিশ্যনাৰ হিচাপে নিযুক্তি দিয়া হৈছিল। নেক্সট কুৱেশ্যন, সাহিত্য একাডেমী পুৰস্কাৰ লাভ কৰা প্ৰথমখন উপন্যাস হৈছে? ইয়াৰ অপশ্যনবোৰ দিয়া আছে ভানুমতী, মৃত্যুঞ্জয়, ইয়াৰুইংগম আৰু বনফুল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি ইয়াৰুইংগম। আৰু এই ইয়াৰুইংগম উপন্যাসখন কোনে লিখিছিল? এইখন লিখিছিল আমাৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে। নেক্সট কুৱেশ্যন, 2020 চনত অসম সাহিত্যসভাৰ বাৰ্ষিক অধিৱেশনখন ক'ত অনুষ্ঠিত হৈছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে ৰহা, শুৱালকুছি, কলিয়াবৰ আৰু জাগীৰত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি শুৱালকুছি। শুৱালকুছিত 2020 চনত অসম সাহিত্যসভাৰ বাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত হ'ব মানে হৈছিল। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথমগৰাকী গভৰ্ণৰ কোন আছিল? অপশ্যনবোৰ দিয়া আছে বিষ্ণুৰাম মেধি, বিষ্ণু চাহাই, জয়ৰাম দাস, দৌলতৰাম আৰু ছাৰ আকবৰ হাইদৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন ডি ছাৰ আকবৰ হাইদৰী। নেক্সট কুৱেশ্যন, অসমৰ প্ৰথমখন ক্ৰীড়া বিশ্ববিদ্যালয় ক'ত স্থাপন কৰা হৈছে? ইয়াৰ অপশ্যনবোৰ দিয়া আছে কাজলগাঁও চিৰাং, চাবুৱা ডিব্ৰুগড়, নাজিৰা শিৱসাগৰ আৰু দুধনৈ গোৱালপাৰা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন বি চাবুৱা ডিব্ৰুগড়। গতিকে এইটো খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, অসমৰ চাবুৱা ডিব্ৰুগড়ত প্ৰথমখন, অসমৰ প্ৰথমখন ক্ৰীড়া বিশ্ববিদ্যালয় স্থাপন কৰা হৈছে। নেক্সট কুৱেশ্যন, কোনজন আহোম স্বৰ্গদেউৰ দিনত নামডাঙৰ শিলৰ সাঁকো নিৰ্মাণ কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে গদাধৰ সিংহ, শিৱসিংহ, ৰুদ্ৰসিংহ আৰু ৰাজেশ্বৰ সিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ দিনত যোনখন নামডাঙৰ শিলৰ সাঁকো আছে সেইখন নিৰ্মাণ কৰা হৈছিল। নেক্সট কুৱেশ্যন, লাচিত দিৱস কোন তাৰিখে পালন কৰা হয়? অপশ্যনবোৰ দিয়া আছে 24th নৱেম্বৰ, 27th মাৰ্চ, 31st জানুৱাৰী আৰু 9th ফেব্ৰুৱাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ অৰ্থাৎ 24th নৱেম্বৰ। প্ৰত্যেক বছৰে 24 নৱেম্বৰ তাৰিখে লাচিত দিৱসটো পালন কৰা হয়। আৰু আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হৈছে আমাৰ, সতী সাধিনী কোনটো বংশৰ ৰাণী আছিল? ইয়াৰ অপশ্যনবোৰ দিয়া আছে কোচ বংশ, কমতা বংশ, চুতীয়া বংশ আৰু কছাৰী বংশ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন চি চুতীয়া বংশ। গতিকে সতী সাধিনী চুতীয়া বংশৰ এগৰাকী উল্লেখযোগ্য ৰাণী আছিল। গতিকে বন্ধুসকল, আজি আপোনালোকৰ বাবে এই 25টাকে ইম্পৰ্টেণ্ট জেনেৰেল নলেজৰ কুৱেশ্যন লৈ আহিছিলোঁ, মানে অসমৰ জেনেৰেল নলেজ। ইয়াৰ ছেকেণ্ড পাৰ্টটো আমি আপোনালোকৰ বাবে নেক্সট ভিডিঅ'ত লৈ আহিম, আপোনালোকে চাই থাকিব। ভিডিঅ'টো কেনেকুৱা আপোনাৰ পালে আপোনালোকে জনাব। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। লগতে কাষতে থকা নটিফিকেশ্যন বেলটো ক্লিক কৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে মিছ কৰি নাযায়। গতিকে আজিৰ বাবে ধন্যবাদ।